ধন্যবাদ জনাইছো পুনৰবাৰ আপোনালোকৰ বাবে লৈ আহিব বিচাৰিছো যুদ্ধৰ খবৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন গৈ কিভত উপস্থিত হৈছিল তাৰ পাছত পোলেণ্ডত গৈ উপস্থিত হৈ ভ্লাডিমিৰ পুতিনক বাইডেনৰ তৰফৰ পৰা ভাবুকি দিয়া হৈছিল এক কথাত কবলৈ গলে এই যুদ্ধ অধিক তীব্ৰতৰ কৰি তুলিছে জো বাইডেনৰ কিছু মন্তব্য কিয়নো পুতিনক পুনপটীয়াকৈ বাইডেনৰ তৰফৰ পৰা টার্গেট কৰা হৈছে আৰু 24 ঘণ্টাৰ পিছতে ৰাছিয়া আৰু ইউক্ৰেনৰ যুদ্ধই এটা বছৰ সম্পূৰ্ণ কৰিব এই এক বছৰৰ প্ৰাক্ষণত পুতিনৰ তৰফৰ পৰা পৰিকল্পনা কৰা হৈছিল যিকোনো মূল্যৰ বিনিময়ত পূব ইউক্ৰেনৰ বাখমুট চহৰ দখল কৰিব লাগিব কিন্তু পুতিনৰ সেই সপোন বৰ্তমানলৈকে আধৰুৱা হৈ আছে আমেৰিকা আৰু পশ্চিমীয়া দেশৰ অস্ত্ৰ শস্ত্ৰৰ সহায়ত ইউক্ৰেনিয়ান সেনাই ৰাছিয়ান সেনাক প্ৰত্যুত্তৰ দিছে আৰু বাখমুট চহৰ এতিয়ালৈকে ৰাছিয়াই দখল কৰিবলৈ সক্ষম হোৱা নাই এনেবিলাক ঘটনা হৈ থকাৰ মাজতেই বাইডেনৰ এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে কিয়নো এখন বিমানত উঠাৰ সময়ত বাইডেন হঠাৎ পৰা পৰিলক্ষিত হৈছে ইয়াক লৈ সামাজিক মাধ্যমতো যথেষ্ট চৰ্চা চলিছে এফালে আমেৰিকাই সহায় কৰি আছে ইউক্ৰেইনক এনে ঘটনাৰ মাজতেই চীনৰ এগৰাকী শক্তিশালী নেতা ৱাংয়ি গৈ উপস্থিত হৈছে ৰাছিয়া মস্কোত পুতিনৰ সৈতে ৱাংয়িয়ে বৈঠকত মিলিত হৈছে প্ৰশ্ন উত্থাপিত হৈছে আমেৰিকা আৰু নাটো দেশে উল্লেখ কৰা অনুসৰি চীনে এতিয়া ৰাছিয়াক ইউক্ৰেইনৰ যুদ্ধৰ বাবে অস্ত্ৰ শস্ত্ৰ যোগান ধৰিব নেকি আৰু ইয়াৰ ফলত সমগ্ৰ যি যুদ্ধ অতি ভয়াৱহ হৈ পৰিব নেকি এনে বহু প্ৰশ্নৰ সৃষ্টি হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ এক বছৰৰ প্ৰাক্ষণত টেলিভিশ্যনৰ স্ক্ৰীণত দেখা এই দৃশ্য ভালকৈ মন কৰক এইজন হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন বাইডেনে ইউক্ৰেইন ভ্ৰমণৰ পিছত পোলেণ্ডত বাহৰ পাতি আছিল পোলেণ্ডৰ পৰা বুধবাৰে নিশা বাইডেন ৰাওনা হৈছে ৱাশ্বিংটন এয়াৰফৰ্চ ওৱানত উঠিবলৈ আগবাঢ়ি গৈছে বাইডেন ভালকৈ মন কৰক বাইডেনক বাইডেনে হঠাৎ পিছলি পৰিছে সামান্যভাৱে পিছলি পৰিছে বাইডেন এই ভিডিঅ'ক কেন্দ্ৰ কৰি এতিয়া সমগ্ৰ বিশ্বত চৰ্চা চলিছে বাইডেনে ইউক্ৰেইনলৈ আহি ভুল কৰিলে নেকি বাইডেন এইদৰে বিমানকোঠত পিছলি পৰিব ওলোৱাৰ অৰ্থ কি সূচায় নকলৈ হ'ব দুদিনৰ পূৰ্বে বাইডেন আহিছিল ইউক্ৰেইনৰ ৰাজধানী কিভলৈ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ এটা বছৰ সম্পূৰ্ণ হোৱাৰ প্ৰাক মুহূৰ্তত বাইডেনে কিভত ভৰি দি এক কথাত ক'বলৈ গ'লে পুতিনক চেলেঞ্জ কৰিছিল বাইডেনৰ চেলেঞ্জক মুঠেই গুৰুত্ব দিয়া নাই ৰাছিয়াই তাৰ এই নমুনা এয়া বাখমুট এতিয়াও দখল হোৱা নাই বাখমুটলৈ লক্ষ্য কৰি ৰাছিয়াৰ সেনাৰ গোলাবৰ্ষণ মন কৰক প্ৰথমে এইদৰে ৰাছিয়াৰ এই টেংকখন আহি অৱস্থান গ্ৰহণ কৰে ইয়াৰ পিছত ইউক্ৰেইনলৈ লক্ষ্য কৰা হয় পৰৱৰ্তী সময়ত ধাৰাসাৰে গোলাবৰ্ষণ কৰা হয় ইউক্ৰেইনলৈ লক্ষ্য কৰি কাইলৈ সম্পূৰ্ণ হ'ব ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ এটা বছৰ বৰ্ষপুটিৰ প্ৰাক মুহূৰ্তত আক্ৰমণ তীব্ৰতৰ কৰিছে ৰাছিয়াই বাখমুটলৈ লক্ষ্য কৰি এইদৰে ৰাছিয়াৰ সেনাৰ আক্ৰমণ এইখিনি সময়তেই বুধবাৰে নিশা মস্কোত অনুষ্ঠিত হৈছিল এক বিশেষ অনুষ্ঠান এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে পুতিনে সভাত কি কৈছিল To celebrate, but I've just... Russia's Khurokkar Shakhtot, Ukraine, Ami Obhijan Cholaisu. Military command of our country. E Obhijan, Muloto Russia, Jonathan Shakhtot Cholua Hose. Russia, Khaibbo Pomoto, Ita Bipodot Purise. Our people. Dehor Shakhtot, Amar Khoinik Khokole, Juddoi Bahatora Kibo. As we have here, they're fighting over there. এই সভাত পুতিনৰ বক্তব্যৰ পিছত জনতাৰ মাজত যথেষ্ট হকুল্লাস দেখা গৈছিল ইয়াৰ পৰা বুজা যায় ৰাছিয়াৰ নাগৰিক এই যুদ্ধক লৈ অতিষ্ঠ হোৱা নাই বৰঞ্চ অধিকাংশ জনতাই পুতিনক সমৰ্থন জনাইছে ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ৰ ভিডিঅ' যায় কিদৰে সেনাৰ ওপৰত আক্ৰমণ চলাইছে
তারে ভিডিও এটো পদালজি ব্রাতো গাস্তো আস্তো আস্তো এইখিনি সময়তে বাকমুট বরফৰ মাজত থাকি ইউক্রেন খেলাই যুদ্ধ কৰিছে বাকমুটৰ বাহৰ পাতি আছে ইউক্রেন খেলাই ওয়েগনার বাহিনী কইতে কেনে কই জুজিছে মন বৰ ভিডিওটো দেখা গৈছে ইউক্রেনৰ দুই এজন খেলা মাটি পৰি আছে তৎসত্ত্বেও যুদ্ধ অব্যাহত ৰাখিছে এই খেলাই পদালজি ব্রাতো গাস্তো আস্তো আস্তো পুলেণ্ডৰ পৰা বিদায় লোৱাৰ প্ৰাক মুহূৰ্তত বাইডেনৰ ঘোষণা শেষ মুহূৰ্তলৈকে ইউক্ৰেইনক সহায় কৰি যাব আমেৰিকাই কেৱল এই মুহূৰ্ততেই নহয় সকলো সময়তে আমি ইউক্ৰেইনক সহায় কৰি যাম নাটো কেতিয়াও বিভক্ত নহয় আৰু কেতিয়াও ভাগৰি নপৰে ৰাষ্ট্ৰপতি পুটিন ব্যৰ্থ হ'ব ইউক্ৰেইনৰ নাগৰিক সফল হ'ব এইবাৰ এই দৃশ্য চাওক ইউক্রেনের সামরিক বাহিনী গোলাবর্ষণ যুদ্ধক্ষেত্রত এইদরে আগুয়াবলি চেষ্টা চলাইছে রাশিয়ার সেনা ব্যবহার করেছে T-72 এ ট্যাঙ্ক কিন্তু রাশিয়ার বহু ট্যাঙ্ক ধ্বংস করেছে ইউক্রেনে ইউক্রেনে আকাশ মার্গের ড্রোনের জড়িয়ে এইদরে ধ্বংস করেছে রাশিয়ার ট্যাঙ্ক এই দৃশ্য চাও এয়া হৈছে অষ্ট্ৰেলিয়াৰ দৃশ্য অষ্ট্ৰেলিয়াত ইউক্ৰেইনৰ সামৰিক বাহিনীক প্ৰশিক্ষণ দিয়া হৈছে মূলত ৰাজপথত কেনেকৈ যুদ্ধ কৰিব লাগে তাৰে প্ৰশিক্ষণ দিয়া হৈছে ইউক্ৰেইনে ভালকৈ জানে কিভ চহৰ দখল কৰিবলৈ যদিহে ৰাছিয়াৰ সেনা আগবাঢ়ি আহে তেনেহ'লে ৰাজপথত তুমুল সংঘৰ্ষ হ'ব সেই সংঘৰ্ষৰ বাবে এইদৰে প্ৰশিক্ষণ লৈছে ইউক্ৰেইনৰ সেনাই অষ্ট্ৰেলিয়া Bureau Report, NB News.